ৰীতা কি তৰকাৰী বনাই আছা এখন? খাৰ কি দিছানো? বেঙেনা, অমিতা, বন্ধাকবি আৰু কিহৰে সম্বৰ মাৰিছা? পাঁচফোৰণ আৰু নহৰু ন? ইয়াতে কি মাছৰ মাথা দিবা ন? হয়, নমস্কাৰ বন্ধুসকল। আজি আমি গোটেইখিনি উত্তৰ গুৱাহাটীৰ বৰজনা সত্ৰৰ মহিলাখিনি খানা খাব ওলাইছোঁ। এয়া আমি ফাকুৱা খেলিছিলোঁ। ফাকুৱা খেলোঁতে আমি অকণমান পইচা পাইছিলোঁ আৰু সেই পইচাৰে আমি ৰং তামচা কৰি খানা খাব খুজিছোঁ। আৰু এয়া ৰীতা হয়, ৰীতা এয়া মাছৰ খাৰ বনাইছে। আৰু ইফালে লাৱণ্য, এইবিলাক চব আমাৰ ননদ হয়। আৰু এয়া ভকুৱা মাছৰ টেঙা, বিলাহী থেকেৰা। মই অলপ আহোঁতে দেৰি হ'ল, মই সদায় দেৰিকৈ আহোঁ। আৰু তেতিয়ালৈকে মানে থেকেৰা, ঔটেঙা ভাজি মেলি পানী দিয়া হৈছে। আৰু এতিয়া উতল খোৱাৰ পিছত এয়া মাছখিনি দিছে। আৰু খুব হুলস্থুল হৈ আছে গোটেইখিনি মাইকীৰ মাজতে। ভকুৱা মাছখিনি মই নাহাতে ভাজা হৈ গৈছে। মই সদায় লাচ গাড়ী এতিয়া কি কণী এই পিংকি সদায় লাচ গাড়ী নামতো লাচ গাড়ী, খানা খালেও লাচ গাড়ী, উপায় নাই। আৰু তৰকাৰী বনাব আৰু কিছুমান মানে এনে বহি আছে, একোৱে কৰা নাই। এনে বহি আছে, একোৱে কৰা নাই। আৰু পিছলৈকে দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। কেনেকুৱা লাগিছে ক'ব। মুড়িৰ লাড়ু আৰু চাহ সকলে খাই আছে, মোক দিয়া নাই। এয়া আমি গুড়ৰ মিঠাই চিনি চাহ খাইছোঁ। গুড়ৰ মিঠাই দি চাহ খাইছোঁ। ইমান কম দামী খানা, চাহৰ লগত মুড়িৰ লাড়ু। চাহ বিলাই আছে, মুড়িৰ লাড়ু নহয়, গুড়ৰ মিঠাই। এবাৰ বইল কণী খাইছোঁ আৰু মুড়িৰ লাড়ু আৰু লাল চাহ। আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি দিয়ে আৰু মোৰ চেনেলটো আগবাঢ়ি যাবলৈ মানে সহজ হয়। আৰু আমি মুড়িৰ লাড়ুৰে চাহ নাখাই পেলাই আমি মিঠাইৰে চাহ খাব পাৰিম। এয়া চাহ। আৰু এতিয়া মাংস বনাব, মাংসখিনি আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক, মাংস ব্ৰইলাৰ মাংস আৰু এয়া মেৰিনেট কৰি আছে। লাৱণ্য, কি সানিছা ইয়াতে? কি বুলি কওঁ এতিয়া তোমাক? মই মছলাত দিয়া, মাংসত দিয়া, গোটেইখিনি সানিছোঁ। চবকে কৈছোঁ ইমান আমি মিঠাতেল, হালধি, মছলা চবখিনি সানিছে, মেৰিনেট কৰিছে। আৰু ইফালে কেৰাহী গৰম হৈ আছে, এতিয়া মাংস ফ্ৰাই কৰিব। আৰু সিফালে আমাৰ বাইদেউ হয়, সকলোৰে বাইদেউ, এয়া তৰকাৰী সহায় কৰিছে। আৰু এইফালে চালাড বনাই আছে। আৰু খুব মানে আমাৰ আনন্দ ফূৰ্তিৰে এয়া খানাটো আৰম্ভ হৈছে। আৰু আপোনালোকে আশীৰ্বাদ কৰক, এনেকৈ যেন প্ৰতি বছৰে আমি এনেকৈ ফাকুৱা খেলি মাংসৰ কাৰণে আলুখিনি ফ্ৰাই কৰি লৈছে। আৰু অকণমান মিউজিক চলি আছে, সকলোৱে নাচি বাগি আছে, গতিকে অকণমান শুনাত অসুবিধা হ'ব পাৰে, আপোনালোকে বেয়া নাপাব। আৰু ইফালে বন্ধাকবি, ৰঙালাও, আলু চব পাচলি মিক্স কৰি এখন তৰকাৰী বনাইছে। আলুখিনি ভাজা হ'লে উঠাই ল'ব, তাৰপিছত সকলোখিনি মাংস মছলা ইয়াতে ভাজিব, আপোনালোকে চাই থাকিব। আলুখিনি ফ্ৰাই হোৱাৰ পিছত ইয়াতে পিঁয়াজ দিছে, ইয়াতে ধনিয়া গুড়ি, জিৰা গুড়ি এইবিলাক দিছে। ইয়াত আদা, নহৰু গোটেইখিনি একেলগে কেঁচা মাংসতে মিক্স কৰি লৈছিলে। আৰু পিঁয়াজ ফ্ৰাই হোৱাৰ লগে লগে এয়া মাংসখিনি এয়া ভাজিছে। ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা হৈছে ক'ব।
বেছি পনীয়া কৰা নাই এয়া চাওক ব্ৰইলাৰ মাংস টেষ্টি ৰেডি আমাৰ এয়া ৰান্ধনি ধুনীয়া সোৱাদকৈ বনাই খিনি বনাইছোঁ খানা খাবৰ কাৰণে তাৰপিছত এয়া মাজতে আমি অকণমান হাইজে বালিৰ কাৰণে অলপ আন্তাক্ষৰী খেলিবৰ কাৰণে ওলাইছোঁ এইটো মানে ফেচবুকত দিবৰ কাৰণে ভয় খাই গৈছে সেইকাৰণে খোৱাৰ পৰা উঠি গৈছে হিমাক্ষী আমাৰ মেইন হিমাক্ষীৰ পৰা এটা খাই দিলে मैं तो बेलपूरी खा रहा था मैं तो लड़की घुमा रहा था बढ़िया रास्ते में जा रहा था भेलपूरी खा रहा था घुमा रहा था तुझको मिर्ची लगी तो मैं क्या करूं तुझको मिर्ची क्या करूं रोते रोते हंसना सीखो हंसते हंसते नाना करके प्यार हाय मैं कर गई अरे तूने क्या अब एक पल भी तुमसे बिछड़ के एक पल ना रह पाएगा कहीं तेरा ये दिल तुमको सनम दामन क्यों जैसा मेरा मन नरम जैसी थोड़ा है थोड़ा सा प्यार हुआ है थोड़ा है बाकी मोहर ही पोते हुआ আমাৰ খানা ৰেডি এক জাউৰি খাই ল'লে আৰু এয়া এক জাউৰি বহিছে এয়া চাওক সকলোৱে খাবলৈ বহিছে আৰু ময়ো খাবলৈ বহিছোঁ মাছ মাংস চালাড তৰকাৰী চবখিনিয়ে আছে ভিডিঅ'টো যদি আপোনালোকে সকলোৱে চাইছে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু ইয়াতে সামৰিছোঁ নমস্কাৰ ধন্যবাদ শেষত এয়া আমাৰ ৰান্ধনি দুজনীয়ে লাষ্টত খাবলৈ একচুৱেলি ৰান্ধনি বুলি এইকাৰণে কৈছোঁ চবখিনি সিহঁত দুইজনীয়ে কৰিছে আৰু খুব ধুনীয়া সোৱাদো হৈছে আৰু চাওক সিহঁতে এইটো তোমালোকে দিব লাগিব তোমালোকে দিব লাগিব টেষ্টি হৈছে আৰু ইহঁতে শেষত খাবলৈ ওলাইছে এয়া চাওক মাছ মাংস চবখিনি আছে শেষত আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিল ক'ব
আৰু আমাৰ কিন্তু খুব ফূৰ্তিৰে আমি এই খানাটো খালোঁ আৰু আপোনালোকেও হয়তো এনেকৈ খায় আৰু কমেণ্ট কৰি জনাব আপোনালোকে কেনেকৈ খায় আৰু ভিডিঅ'টো ইয়াতে সামৰিছোঁ এইজনী আমাৰ লাষ্টৰ জুৰি বাইদেউ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ নমস্কাৰ ধন্যবাদ